स्वागतम जानाइछो मैं दीक्षित शर्मा। विधानसभार मजियात राज्य गृह मंत्रालय जारी दिछे एक भयंकर तथ्य। राज्य एक लाखरो अधिक विदेशी आछे किन्तु वितरण करा हैछे मात्र 277 जनक और ये तथ्य राज्य सरकारे आज विधानसभार मजियात एक लिखित प्रश्न उत्तर दिछे। एक लाखरो अधिक विदेशी हिसाबे चिन्हित हैछे आदालते घोषणा करिछे तेलोकक विदेशी किन्तु वितरण करा हैछे ए मुहूर्त लेके बा जुलाई माहर 30 तारिख लेके मात्र 277 जन और ये तथ्य अहार लगे लगे एटा प्रश्न उत्थापन हैछे जे घोषित विदेशी सकल बर्तमान कोत आछे केने कय आछे और तेलोक की अवस्थात बर्तमान ए राज्यत कुन स्थानत तेलोक आछे এইটো এই মুহূর্তত এটা ডাঙর প্রশ্নচিহ্ন হয়ে পড়েছে। এই মুহূর্তর সকলোতকৈ ডাঙর খবরটো টাইম এইটৰ দৰ্শকসকলে আগবঢ়াইছো। রাজ্যত ঘোষিত বিদেশী আছে এক লাখৰো অধিক। বিদেশী ন্যায়াধীকরণে যাক বিদেশী ঘোষণা কৰিছে তেনে লোকৰ সংখ্যা 1,39,900 জন যাক বিদেশী হিচাপে ঘোষণা কৰা হৈছে আৰু 2021ৰ 30 এপ্ৰিল পৰ্যন্ত কিন্তু 31 জুলাই 2021 পৰ্যন্ত বিতৰণ কৰা হৈছে অৰ্থাৎ যিসকলে ঘোষণা কৰা হৈছে তেওঁলোকৰ বিতৰণ কৰা হৈছে মাত্ৰ 277 জন। এই মুহূৰ্তত এই বিধানসভাত এক লিখিত প্ৰশ্নৰ উত্তৰত এই তথ্য গৃহ মন্ত্ৰালয় 31 জুলাই 2021 লৈকে 277 জনকে বিতৰণ কৰা হৈছে। ঘোষিত বিদেশীৰ তথ্য চলিত বৰ্ষৰ 30 এপ্ৰিল পৰ্যন্ত দিয়া হৈছে আৰু বিধায়ক আব্দুল রহিম আহমেদর প্রশ্নর লিখিত প্রশ্নর উত্তরত এই তথ্য বিধানসভাত লিখিতভাবে দাখিল করে রাজ্য সরকারে। এই মুহূর্তত এই গুরুত্বপূর্ণ বাতরিটি আমি আপনার আগবাইছো। 1,39,900 জন ঘোষিত বিদেশী 30 এপ্রিল পর্যন্ত রাজ্য ঘোষণা করা হয়েছে। বিদেশী ন্যায়াধীকরণত যোৱা 4,00,000 গোচৰৰ ভিতৰত 1,39,900 জনক বিদেশী হিচাপে ঘোষণা কৰা হৈছে চলিত বৰ্ষৰ 30 এপ্ৰিল পৰ্যন্ত। কিন্তু বিতৰণৰ সংখ্যা যদি আপুনি চাই তেতিয়াহ'লে 31 জুলাই 2021 পৰ্যন্ত বিতৰণ কৰা হৈছে মাত্ৰ 277 জন লোকক। আৰু এই তথ্যৰ পিছতেই এতিয়া প্ৰশ্ন উত্থাপন হয় ক'ত গ'ল বা ক'ত আছে যিসকলক বিদেশী হিচাপে ঘোষণা কৰা হৈছে। এই মুহূৰ্তৰ এই বিগ ব্ৰেকিং নিউজটো আমি আপোনালোকক দেখুৱাই আছো, আপোনালোকক জনাই আছো আৰু এই মুহূৰ্তত আমি আপোনালোকক সেই অচিভিঅটো আমি আপোনালোকক দেখুৱাব বিচাৰিছো য'ত ৰাজ্য চৰকাৰে দিয়া সেই তথ্য আছে। এই তথ্য আপোনালোকে চাওক বিধানসভাৰ মজিয়াত এয়া তথ্য দাখিল কৰিছে ৰাজ্য চৰকাৰে আৰু য'ত স্পষ্টতাৰে উল্লেখ কৰিছে যে 2021ৰ 30 এপ্ৰিল পৰ্যন্ত 4,00,000তকৈ অধিক গোচৰ আছিল বিদেশী ন্যায়াধীকৰণত আৰু তাৰে 1,39,900 জন ঘোষিত বিদেশী হৈছে 30 এপ্ৰিল 2021 পৰ্যন্ত। কিন্তু তাৰ তৃতীয় লাইনত আপুনি যদি চাই মুঠ 277 গৰাকী বিদেশীক 31 জুলাই 2021 পৰ্যন্ত বাংলাদেশলৈ প্ৰেৰণ কৰা হৈছে কিন্তু তাৰ বাদে বাকী যিসকল ঘোষিত বিদেশী আছে তেওঁলোক বৰ্তমান ক'ত আছে এইটো এই মুহূৰ্তত সকলোতকৈ ডাঙৰ প্ৰশ্ন। আৰু এই তথ্য দাখিল কৰিছে ৰাজ্য চৰকাৰৰ ফালৰ পৰা এক লিখিত প্ৰশ্নৰ উত্তৰত বিধানসভাৰ মজিয়াত। আৰু এয়া আমি আপোনালোকক অত্যন্ত গুৰুত্বপূৰ্ণ বাতৰি দি আছো যে 1,39,900 জন ঘোষিত বিদেশী বিগত 31 এপ্ৰিল 2021 পৰ্যন্ত ন্যায়াধীকৰণে যাক বিদেশী ঘোষণা কৰিছে তেনে লোকৰ সংখ্যা 1,39,900 জন কিন্তু বিতৰণ কৰা হৈছে মাত্ৰ 277 জন লোককহে। এই ঘটনা এয়া বিস্ফোৰক তথ্য। এই মুহূৰ্তত ৰাজ্য চৰকাৰে বিধানসভাৰ এক লিখিত প্ৰশ্নৰ উত্তৰত দাখিল কৰিছে। মই পোনে পোনে যাব বিচাৰিম বিধানসভাৰ চৌহদত। বৰ্তমান মোৰ সহযোগী সাংবাদিক বিক্ৰম বৰা আছে। বিক্ৰম, মই আপোনাৰ ওচৰলৈ আহিছোঁ আৰু বিক্ৰম বৰা এটা ভয়ংকৰ তথ্য দিছে আজি বিধানসভাৰ মজিয়াত। সবিশেষ আপোনাৰ পৰা প্ৰথমে মই জানি লৈছোঁ।
হয় দীক্ষিত শর্মা নিশ্চিতকৈ ক'ব লাগিব যে এটা বিস্ফোরক তথ্য বুলি ক'ব লাগিব, এটা ভয়ংকৰ তথ্য, যিহেতু বিধায়ক আব্দুল ৰহিম আহমেদৰ এটা প্ৰশ্ন আছিল, আজি এটা লিখিত প্ৰশ্ন আছিল আৰু সেই প্ৰশ্নৰ উত্তৰ গৃহ বিভাগে দিছে। সেই বিধায়ক আব্দুল ৰহিম আহমেদৰ প্ৰশ্নটো আছিল গৃহ বিভাগলৈ বিদেশী সন্দৰ্ভত, এই প্ৰশ্নটো আছিল আচলতে কিমান বিদেশী অসমত চিনাক্ত হৈছে বৰ্তমানলৈকে, কিমানক বিতৰণ কৰা হৈছে, এনেধৰণৰ এটা প্ৰশ্ন আছিল আৰু সেই প্ৰশ্নৰ উত্তৰত আচলতে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা, গৃহ বিভাগৰ তৰফৰ পৰা এই উত্তৰটো বৰ্তমান আহিছে যে বৰ্তমানলৈকে 4 লাখতকৈ অধিক লোকে বিদেশী ন্যায়াধীকৰণৰ ওচৰত আবেদন কৰিছিল আৰু সেই আবেদনৰ ভিত্তিতেই অৰ্থাৎ গোচৰৰ ভিত্তিতেই 1 লাখতকৈ অধিক লোকক সেই আবেদনৰ ভিতৰত ভাৰতীয় হিচাপে চিনাক্ত কৰা হৈছে আৰু 1,39,900গৰাকীক বিদেশী হিচাপে বিদেশী ন্যায়াধীকৰণে ইতিমধ্যে ৰায় দিছে। কিন্তু দীক্ষিত শৰ্মা, এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ কথাটো হৈছে যে 2021 চনৰ 31 জুলাইলৈকে এই 1,39,900গৰাকী যি বিদেশী ন্যায়াধীকৰণে বিদেশী হিচাপে ৰায়দান দিলে, সেই ৰায়ৰ কিন্তু 277গৰাকীকে বৰ্তমানলৈকে অৰ্থাৎ 2021 চনৰ 31 জুলাইলৈকে বিতৰণ কৰা হৈছে। ইয়াৰ পিছতে এতিয়া এই প্ৰশ্নটো উত্থাপিত হৈছে দীক্ষিত শৰ্মা, এই যিসকল 277গৰাকীক যিহেতু বিদেশী হিচাপে নিজৰ দেশলৈ পঠাই দিয়া হ'ল, তেওঁলোকক বিতৰণ কৰা হ'ল, বা বাংলাদেশলৈকে হওক বা অন্য যিসকল দেশৰ পৰা তেওঁলোক অবৈধভাৱে অসমলৈ আহিছিল বা ভাৰতলৈ আহিছিল, তেওঁলোকক নিজৰ দেশলৈ পঠাই দিয়া হ'ল, কিন্তু সেই 1,39,900গৰাকী বিদেশীৰ সেই বাকীসকল এতিয়া ক'ত আছে তাৰ কিন্তু তথ্য দাঙি ধৰিব পৰা নাই, গতিকে পোনপটীয়াভাৱে সেই তথ্য দাঙি ধৰিব পৰা নাই। এতিয়া নিশ্চিতকৈ প্ৰশ্নৰ উদয় হৈছে যে 1,39,900গৰাকী যেতিয়া বিদেশী ন্যায়াধীকৰণে চিনাক্ত কৰিছে অসমত এই 4 লাখৰ ভিতৰত, তাৰপিছত এই বিদেশীসকল আচলতে ক'ত আছে, অসমৰ ক'ত ৰখা হৈছে, এই প্ৰশ্নবোৰ এতিয়া কিন্তু ৰহস্যৰ মাজত সোমাই পৰিছে, বিভিন্ন প্ৰশ্নৰ সৃষ্টি হৈছে। দীক্ষিত শৰ্মা, ইতিমধ্যে আমি এই প্ৰশ্নটোক লৈ আমি বিৰোধী পক্ষৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিছিলোঁ, বিৰোধী বিধায়ক অখিল গগৈৰ লগতো আমি কথা পাতিবলৈ চেষ্টা কৰিছিলোঁ। অখিল গগৈ পঞ্চায়তে এটা কথা উল্লেখ কৰিছে যে বিজেপি চৰকাৰখনে বিদেশীক ৰক্ষণাবেক্ষণ দিয়ে বুলি এটা কথা উল্লেখ কৰিছে, বিদেশী বিষয়টোক লৈ তেওঁলোকে কোনো ধৰণৰ ইচ্ছা প্ৰকাশ কৰা নাই বুলি এটা গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। আৰু এই যিসকল, মই যিহেতু পোনপটীয়াভাৱে তেওঁক প্ৰশ্নটো কৰিছিলোঁ, তেওঁ এটা কথা উল্লেখ কৰিছে যে এই যিসকল বিদেশী চিনাক্ত কৰা হ'ল তেওঁলোক ক'ত আছে চৰকাৰখনেই নাজানে বুলি এটা গুৰুতৰ অভিযোগ তুলিছে আৰু তেওঁলোকৰ কোনোবা মিচিং হৈছে বুলিও এটা কিন্তু গুৰুতৰ অভিযোগ তুলিছে অখিল গগৈ। এনে ক্ষেত্ৰত এতিয়া দীক্ষিত শৰ্মা, ক'ব লাগিব যে এই যি তথ্য গৃহ বিভাগ অৰ্থাৎ অসম চৰকাৰৰ তথা ৰাজ্য বিভাগৰ পৰা যি তথ্য আজি প্ৰকাশ পাইছে বিধায়ক আব্দুল ৰহিম আহমেদৰ প্ৰশ্নটোৰ পিছতেই, এই উত্তৰটোৱে কিন্তু এতিয়া এটা গুৰুত্বপূৰ্ণ এটা ৰহস্যৰ মাজত সোমাই পৰিছে, কিয়নো উল্লেখ কৰিব লাগিব যে 1,39,900গৰাকী বিদেশীক ইতিমধ্যে বিদেশী ন্যায়াধীকৰণে এই তথ্য অনুসৰি চিনাক্ত কৰিছে আৰু সেই তথ্যৰ ভিত্তিত কিন্তু 2021 চনৰ 31 জুলাইলৈকে কেৱলমাত্ৰ 277গৰাকী বিদেশীকহে অসমৰ পৰা বিতাৰণ কৰা হৈছে। আৰু এনে মুহূৰ্তত প্ৰশ্ন উত্থাপিত হৈছে এতিয়া নিশ্চিতকৈ যে বাকীসকল বিদেশী ক'ত আছে, তেওঁলোকক ক'ত ৰখা হৈছে, বা এইসকল বিদেশীক বিদেশী ন্যায়াধীকৰণে চিনাক্তকৰণ কৰাৰ পিছতো, বিদেশী হিচাপে ৰায়দান দিয়াৰ পিছতো তেওঁলোক আচলতে ক'ত থাকিব, বা অসম চৰকাৰে তেওঁলোকক ক'ত ৰাখিছে, এই প্ৰশ্নবোৰ কিন্তু এতিয়া দীক্ষিত শৰ্মাৰ ৰহস্যৰ মাজত সোমাই পৰিছে। হয়, ধন্যবাদ জনাইছোঁ বিক্ৰম, মই পৰৱৰ্তী সময়ত আপোনাৰ সৈতে পুনৰ সংযুক্ত হ'ম। আৰু এই মুহূৰ্তত এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আপোনালোকক দেখুৱাই আছোঁ, ফুল স্ক্ৰীণত আমি আপোনালোকক দেখুৱাইছোঁ। ইয়াত যদি আপুনি চাই 2021 চনৰ 30 এপ্ৰিল পৰ্যন্ত 4,34,993টা গোচৰ বিদেশী ন্যায়াধীকৰণত প্ৰেৰণ কৰা হৈছে। ইয়াৰে 1,18,616 সংখ্যক লোক ভাৰতীয় আৰু 1,39,900 সংখ্যক লোক বিদেশী হিচাপে বিদেশী ন্যায়াধীকৰণে ৰায় প্ৰদান কৰিছে। মুঠ 277জন বিদেশী 2021ৰ 31 জুলাই পৰ্যন্ত বাংলাদেশলৈ প্ৰেৰণ কৰা হৈছে। ইয়াৰে তথ্য দিয়া আছে, কিমান কি আছে এই তথ্যটো দিয়া হৈছে। কিন্তু এই মুহূৰ্তত এই ভয়ংকৰ তথ্য যে 1,39,000 লোক বিদেশী হিচাপে চিনাক্ত কৰা হৈছে, কিন্তু এতিয়া সেইসকল ক'ত আছে তাক লৈ এতিয়া ডাঙৰ প্ৰশ্নচিহ্ন উত্থাপন হৈ আছে। মই এই বিষয়ে সবিশেষ কথা পাতিবলৈ সংযুক্ত হ'ম, কনচাল্টিং এডিটৰ আছে প্ৰণৱ গগৈ। প্ৰণৱ গগৈ, আপোনাক স্বাগতম জনাইছোঁ। আৰু এক ভয়ংকৰ তথ্য যে যি কথা ইমান দিনে প্ৰশ্ন উত্থাপন কৰি থকা হৈছে যে বিদেশী যদি ঘোষণা হৈছে তেওঁলোক বৰ্তমান ক'ত আছে, এই তথ্য এতিয়া স্বয়ং চৰকাৰে বিধানসভাত দিলে যে মাত্ৰ 277জনকহে বিতাৰণ কৰা হৈছে। আচলতে অসমৰ বিদেশী নাগৰিকসকলৰ সমস্যাটো যেতিয়া 1979 যেতিয়া আৰম্ভ হৈছিলে, তেতিয়া অসমত কোটি কোটি বিদেশী থকা, লাখ লাখ বিদেশী থকা, এইবিলাক শ্লোগান হৈছিল। কিন্তু আজি বিধানসভাত একদম আচল যিটো পৰিসংখ্যা, সেই পৰিসংখ্যাটো দাঙি ধৰিলে।
সেই পরিসংখ্যা মতে 1,39,900 জন বিদেশী ইতিমধ্যে চিনাক্ত করা হয়েছিল, চিনাক্ত করা হয়েছিল। তার ভিতর 277 জনক ইতিমধ্যে বাংলাদেশ বহিষ্কার করা হল। অর্থাৎ আমি এই বিয়োগ অঙ্কটো যদি পাটিগণিত অঙ্কটো যদি চাও, তাহলে 1,39,623 জন মানুষ কিন্তু অসমত আছে। কিন্তু 2019 চনের একটা সুপ্রিম কোর্টের নির্দেশ মতে 3 বছরতক যদি কোনো ব্যক্তি ডিটেনশন ক্যাম্পত আসে, সেই সকল ব্যক্তি কিন্তু ডিটেনশন ক্যাম্পের পর যাব দিব লাগবে, 1,00,000 টাকা সিওরিটি লব লাগিব আর ভেরিফাইড এড্রেস লই পেলায় যাব দিব লাগে। অর্থাৎ 1,39,623 জন মানুষ আপনার মোর মাজতে এটা বর্তমান সোমাই আছে। কিন্তু সেই সকল কাইলে পরিলে প্রকৃততে চিনাক্ত করা সম্ভব হবনে, সেয়া এটি ডাঙর প্রশ্ন। অর্থাৎ আর যদি আজি নিশ্চয় 1,39,623 জন মানুষ যদি বিয়া বারু হয়, লড়া ছোৱালী জন্ম হয়, সেই হিসাব তো কি হব? গতি গোটেই বস্তুটো এটা যে মানে ফুটুকার ফেন হবলে গৈ আছে তাতে এটা প্রমাণ হয়েছে, এইখিনিতে উল্লেখ করব পারি। এই আজির কথা নহয়, এই আমি টাইমেতে আজি কইছো, এই বিশেষ আলোচনাত আমি এই বস্তু আজি উত্থাপন করেছো। কিন্তু 2008 চনত গুৱাহাটী হাইকোর্টে ভেনিসিং একট অফ আসাম গভর্নমেন্ট বলে একটা মানে জাজমেন্টতে একটা কথা কৈছিলে যে 2008 চনত 3টা ডিটেনশন ক্যাম্প আসে, সেই 3টা ডিটেনশন ক্যাম্পর মুঠতে বহুত মানুষ নাইকিয়া হয়ে গেল। গুৱাহাটী হাইকোর্টে সরকারক প্রশ্ন করেছিল, কংগ্রেস সরকার আছে তরুণ গগৈ দিনের, যে বাকিখিনি মানুষ কত হেরাল, সেই উত্তর কিন্তু আজিলেক সরকারে গুৱাহাটী হাইকোর্টক আদালতক দিব নোৱাৰিলে। বরঞ্চ ডিটেনশন ক্যাম্প বহাই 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 তো প্রকাণ্ড 6টা ডিটেনশন ক্যাম্প করা হল। আর যে ডিটেনশন গোয়ালপার মাটিয়াত আছে সে প্রায় ইমানে ডর ডিটেনশন ক্যাম্প, প্রায় 3খান ফুটবল ফিল্ডর যে জায়গা সিমান ডর একটা ডিটেনশন ক্যাম্প বড় হয়েছে। তার ভিতরে স্কুল সিস্কুল কিনা কিনি ঢের হব, 12 মহলিয়া না 14 মহলিয়া ঘর হব, বিরাট ডর পরিকল্পনা সরকারে করেছে আর 1,00,000 কোটি টাকা তাদের খরচ করেছে। কিন্তু এই ডর ঘর থাকিব কোন? কারণ সুপ্রিম কোর্টে স্পষ্টকে কৈছে যে 3 বছরতক মানুষ বেশি থাকিব নোৱাৰিব, 1 নম্বর কথা। আর 2 নম্বর কথা, আর যদি ভেরিফাইড এড্রেস থাকে, যদি কিছু ডকুমেন্টস থাকে, ডিটেনশন ক্যাম্পত না রাখি বাহির রাখব লাগে, ইড লাইট দিবাগে বলে কৈছিলে। সেই কিয় কবল হল সে আমি উভতি যাব লাগিব 2016 চনের একটা ঘটনালে। কুকুরাঝাড়ের যে ডিটেনশন ক্যাম্প আসে তাতে রমণী বিশ্বাস বলে এগারী মহিলা, 32 বছরীয় মহিলা উদ্ধার করা হয়েছিল, মায়াঙরপর ধরে নিয়া হয়েছিল। রমণী বিশ্বাসের গিরিয়েক পরিয়াল লড়া ছোৱালী সব ডিটেনশন ক্যাম্পতে আসে আর কিন্তু কোনো কারণ নোহাক 2009 চনের বা 2016 চনলকে অযথা বন্দী করে রখা হল। সে একটা সম্পূর্ণ মানবাধিকার উলঙ্ঘন হওয়া একটা কার্য হয়েছিল। এই ঘটনাটা আসলে সংবাদ মাধ্যমের পর আরম্ভ করে সমাজ ব্যবস্থা কপাই তুলিছিল যে বিনা দুখত মাত্র সন্দেহের অবর্ত রাখি রমণী বিশ্বাসের পরিয়াল কিয় রখা হল। তারপর এটা সুপ্রিম কোর্টে সিদ্ধান্ত ললে যে নয়, আমি ডিটেনশন ক্যাম্পত মানুষ না রাখো, 3 বছর যা যা বেশি আছে তাহলে গুছি যাব। এটা মোটামুটি ডিটেনশন ক্যাম্পত কীটার মানুষই নাই বলে কব পারি। যে লাস্ট আসলে যেটা আপনার আসলে সেইট প্রায় আপনার আপনার 800 761 মানুষ রিলিজ দিয়া হল। আর তার মুঠতে চাবলে যদি যাও, তার 834 হিন্দু মানুষ আসে আর 559 মুসলিম সম্প্রদায়ের মানুষ আসে। আর গোটেখিনি মানুষ ইতিমধ্যে কিন্তু 6টা ডিটেনশন ক্যাম্পের মুক্ত করে দিয়া হল। অর্থাৎ আপনার মূর ঘরের কাত বর্তমান 1,39,623 জন মানুষে অফিসিয়াল রেকর্ডটির কথা কৈছো, 30 এপ্রিললকে যে মানুষ আছে মানুষ আপনাদের পিটপিটাই ঘুরি ফুড়ছে আমি দেখা নাই। অর্থাৎ স্বদেশী বিদেশী আমি মিলি একাকার হয়ে ঘুরি ফুড়ছো, ইয়ার কোনো ধরনের কিন্তু নিয়ন্ত্রণ কারোর উপর নাই, মাত্র সরকারের ঘর কিছু কাগজ থই দিয়ে আছে। গতি এইটি হয়েছে আমার ডিটেনশন ক্যাম্পবিলাকর অবস্থা, এইটি হয়েছে বিদেশী ওলাই যাওয়া বা বিদেশী থাকা যার যে সরকারি তথ্য তার এই একটা সামান্য একটা পরিসংখ্যা। আর দিস ইজ এ টিপ অফ আইসবার্গ, সেটাই কব লাগবে যে দেখো। হয় প্রণবকে ধন্যবাদ জানাইছো আর এই মুহূর্তে এই গুরুত্বপূর্ণ বাতরিটি পুনের আপনাদের আগবাইছো। সরকারি তথ্য প্রকাশ পাইছে বিধানসভার মজিয়াত সরকারি তথ্য যে 1,39,900 জন বিদেশী ঘোষণা হয়েছে বিগত 30 এপ্রিল 2021 পর্যন্ত, কিন্তু বিতরণ করা হয়েছে মাত্র 277 জন লোকক। আর এই ঘটনার পশে এটা প্রশ্ন উত্থাপন হল যে ঘোষিত বিদেশী সকল বর্তমান কত আছে।